নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ স্বাগতম। আজি এই ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ প্ৰায়ভাগ পৰীক্ষাত আহি থকা অসমীয়া সাধাৰণ জ্ঞানৰ 20টা অসমীয়া প্ৰশ্ন উত্তৰ। ভিডিঅ'টো চাই ভাল পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি আমাৰ নতুনকৈ ভিডিঅ' চাইছে তেনেহ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তলত থকা বেল আইকন বুটামটো অল কৰি প্ৰেছ কৰি ল'ব। আহক তেনেহ'লে আৰম্ভ কৰোঁ আজি প্ৰশ্ন উত্তৰকেইটা। 1 নম্বৰ প্ৰশ্ন, ৰাজ্যপাল হিচাপে নিযুক্তি পোৱা অসমৰ প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম কি আছিল? ক ডিম্বেশ্বৰ নে খ যতীন গোপীনাথ বৰদলৈ, গ যতীনাথ দুৱৰা, খ বিষ্ণুৰাম মেধি। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ বিষ্ণুৰাম মেধি। ৰাজ্যপাল হিচাপে নিযুক্তি পোৱা অসমৰ প্ৰথমজন অসমীয়া ব্যক্তিৰ নাম হৈছে বিষ্ণুৰাম মেধি। 2 নম্বৰ প্ৰশ্ন, শিৱসাগৰৰ পৰা অসমৰ ৰাজধানী যোৰহাটৰ ৰংপুৰলৈ কোন চনত স্থানান্তৰিত কৰা হৈছিল? ক 1794 চনত, খ 1820 চনত, গ 1697 চনত, খ 1537 চনত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক 1794 চনত। শিৱসাগৰৰ পৰা অসমৰ ৰাজধানী যোৰহাটৰ ৰংপুৰলৈ 1794 চনত স্থানান্তৰিত কৰা হৈছিল। 3 নম্বৰ প্ৰশ্ন, শকুন্তলা গ্ৰন্থখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিল? ক যতীনাথ দুৱৰা, খ লম্বোধৰ বৰা, ক মাধৱ কন্দলী, খ ঘনশ্যাম বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ লম্বোধৰ বৰা। শকুন্তলা গ্ৰন্থখন লম্বোধৰ বৰাই অসমীয়ালৈ অনুবাদ কৰিছিল। 4 নম্বৰ প্ৰশ্ন, হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজনৰ নাম কি আছিল? ক দিহিঙীয়া ৰজা, খ ভগনীয়া ৰজা, গ খুৰা ৰজা, খ গোবৰ ৰজা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক দিহিঙীয়া ৰজা। হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজনৰ নাম আছিল দিহিঙীয়া ৰজা। 5 নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথম স্বাধীনতা যুদ্ধ বুলি কোনখন যুদ্ধক জনা যায়? ক পলাশী যুদ্ধ, খ পানীপথৰ যুদ্ধ, গ ভাৰতীয় আন্দোলন, খ চিপাহী বিদ্ৰোহ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ চিপাহী বিদ্ৰোহ। ভাৰতৰ প্ৰথম স্বাধীনতা যুদ্ধ বুলি চিপাহী বিদ্ৰোহ যুদ্ধক জনা যায়। 6 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? ক কৰিমগঞ্জ, খ গোলাঘাট, ক যোৰহাট, খ লখিমপুৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ যোৰহাট। অসমৰ যোৰহাট জিলাক সৰ্বপ্ৰথম ধপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল। 7 নম্বৰ প্ৰশ্ন, অসমত বাংলা ভাষাৰ প্ৰচলন কোন চনৰ পৰা আৰম্ভ কৰা হৈছিল? ক 1820 চনত, খ 1834 চনত, গ 1873 চনত, খ 1850 চনত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ 1834 চনত। অসমত বাংলা ভাষাৰ প্ৰচলন 1834 চনৰ পৰা আৰম্ভ কৰা হৈছিল। 8 নম্বৰ প্ৰশ্ন, ধুবুৰীত থকা গুৰুদ্বাৰ 1669 চনত কোনে স্থাপন কৰিছিল? ক গুৰু টেগ বাহাদুৰ, খ গুৰু অৰ্জুন সিং, গ গুৰু গোবিন্দ সিং, খ গুৰু নানক। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক গুৰু টেগ বাহাদুৰ। ধুবুৰীত থকা গুৰুদ্বাৰ 1669 চনত গুৰু টেগ বাহাদুৰে স্থাপন কৰিছিল। 9 নম্বৰ প্ৰশ্ন, অসম এছ'চিয়েশ্যনৰ 1903 চনৰ প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? ক মাণিক চন্দ্ৰ বৰুৱা, খ নবীন চন্দ্ৰ বৰদলৈ, গ তৰুণৰাম ফুকন, খ জগন্নাথ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক মাণিক চন্দ্ৰ বৰুৱা। অসম এছ'চিয়েশ্যনৰ 1903 চনৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল মাণিক চন্দ্ৰ বৰুৱা। 10 নম্বৰ প্ৰশ্ন, কাক অসমৰ লৌহ মানৱ বুলি জনা যায়? ক বিমলা প্ৰসাদ চলিহা, খ বিষ্ণুৰাম মেধি, গ তৰুণৰাম ফুকন, খ গোপীনাথ বৰদলৈ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ বিষ্ণুৰাম মেধি। অসমৰ লৌহ মানৱ বুলি বিষ্ণুৰাম মেধিক জনা যায়। 11 নম্বৰ প্ৰশ্ন, কিমান চনত অসমৰ খাৰুৱা তেলৰ আৱিষ্কাৰ কৰা হয়? ক 1808 চনত, খ 1820 চনত, গ 1899 চনত, খ 1872 চনত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ 1899 চনত। অসমত খাৰুৱা তেলৰ আৱিষ্কাৰ কৰা হয় 1899 চনত। 12 নম্বৰ প্ৰশ্ন, 1947 চনত অসমৰ পৰা বিচ্ছিন্ন হৈ পূৰ্ব পাকিস্তানক দিয়া জিলাখনৰ নাম কি? ক খুলনা, খ চিলেট, গ চিত্তাংগ, খ চলাচহৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ চিলেট। 1947 চনৰ অসমৰ পৰা বিচ্ছিন্ন হৈ পূৰ্ব পাকিস্তানক দিয়া জিলাখনৰ নাম হৈছে চিলেট। 13 নম্বৰ প্ৰশ্ন, কোন চনত অসমৰ ৰাষ্ট্ৰীয় ক্ৰীড়া নেশ্যনেল জেনেৰেল অনুষ্ঠিত কৰা হয়? 2002 চনত, 2004 চনত, 2005 চনত, 2007 চনত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ 2007 চনত অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত কৰা হয়।
চৈধ্য নম্বৰ প্ৰশ্ন, অসমখন কিমান চনত ব্ৰিটিছৰ অধীনত গৈছিল? ক 1824 চনত, খ 1822 চনত, গ 1826 চনত, খ 1871 চনত। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ 1826 চনত। অসমখন 1826 চনত ব্ৰিটিছৰ অধীনলৈ গৈছিল। 15 নম্বৰ প্ৰশ্ন, খেৰা অসমৰ কোনটো জনগোষ্ঠীৰ উৎসৱ? ক বড়োসকলৰ, খ ৰাভাসকলৰ, গ হাজংসকলৰ, খ কাৰ্বিসকলৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক বড়োসকলৰ। খেৰা অসমৰ বড়ো জনগোষ্ঠীৰ উৎসৱ। 16 নম্বৰ প্ৰশ্ন, উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? ক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, খ নামদফা ৰাষ্ট্ৰীয় উদ্যান, গ লামজাও ৰাষ্ট্ৰীয় উদ্যান, খ পবিতৰা ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ নামদফা ৰাষ্ট্ৰীয় উদ্যান। উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হৈছে নামদফা ৰাষ্ট্ৰীয় উদ্যান। 17 নম্বৰ প্ৰশ্ন, ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথমগৰাকী অসমীয়াৰ নাম কি? ক মণিৰাম দেৱান, খ পিয়লি ফুকন, গ গোমধৰ কোঁৱৰ, খ কুশল কোঁৱৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ গোমধৰ কোঁৱৰ। ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰা প্ৰথমগৰাকী অসমীয়াৰ নাম হৈছে গোমধৰ কোঁৱৰ। 18 নম্বৰ প্ৰশ্ন, হাজোৰ পোৱামক্কা মছজিদটো কোনে নিৰ্মাণ কৰিছিল? ক আজান ফকীৰ, খ মীৰ জুমলা, গ হজৰত মহম্মদ, খ গিয়াছুদ্দিন আউলিয়া। ইয়াৰ শুদ্ধ উত্তৰ হৈছে খ গিয়াছুদ্দিন আউলিয়া। হাজোৰ পোৱামক্কা মছজিদটো গিয়াছুদ্দিন আউলিয়াই নিৰ্মাণ কৰি উলিয়াইছিলে। 19 নম্বৰ প্ৰশ্ন, বৈদ্যৰ গড় কোনে নিৰ্মাণ কৰিছিলে? ক বল্লদেৱ, খ টিংগদেৱ, গ বৈদ্যদেৱ, খ পিথু। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গ বৈদ্যদেৱ। বৈদ্যৰ গড় বৈদ্যদেৱে নিৰ্মাণ কৰি উলিয়াইছিলে। 20 নম্বৰ প্ৰশ্ন, অসমীয়া ভাষাত বুৰঞ্জী ৰচনা কৰা প্ৰথমগৰাকী ব্যক্তি কোন আছিল? ক হলিৰাম ঢেকিয়াল ফুকন, খ ভট্টদেৱ, গ লক্ষ্মীনাথ বেজবৰুৱা, খ হেমচন্দ্ৰ গোস্বামী। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক হলিৰাম ঢেকিয়াল ফুকন। অসমীয়া ভাষাত বুৰঞ্জী ৰচনা কৰা প্ৰথমগৰাকী ব্যক্তি আছিলে হলিৰাম ঢেকিয়াল ফুকন।